আঘোনৰ পথাৰত শতাধিক হাতীৰ জাক পকাধান খাবলৈ বনাঞ্চলৰ জনাঞ্চলত অৱস্থান কৰিছে বনৰীয়া হাতীৰ বৃহৎ জাক এটাই এই বৃহৎ বন্যহস্তীৰ জাকটোক আমি আপোনালোকক দেখুৱাই আছো নিশা পথাৰৰ পৰা ধান খাই তহিলং কৰি পোৱা বনাঞ্চলৰ ফালে আঁতৰি যায় হাতীৰ এই বৃহৎ জাকটো জাকটোত বহুকেইটা পোৱালী হাতীও আছে আৰু এই দৃশ্য হোজাই राधा नगर अंचल निशा खाद्य सन्धान अहं हाथी जाके आतंक सृष्टि कर डेर शताधिक हाथिए निशा रेलपथ अतिक्रम चेस्ट और कबा जाए रबर गुली फुटाय कामरूप एक्सप्रेस आगर पर हाथी जगटूक रक्षा कर बनकर्मी पुआ हाथी जगट पथार मजेरे बनाचल उभति जाए पथार मजद हाथी बृह जग देखि आतंकित पड़े गया राइज और किदर यह बन्यस्थ जगटे ধাননি পথাৰৰ মাজে মাজে কিদৰে গতি কৰিছে সেইবুলি দেখুৱাই আছোঁ এই বন্যহস্তীৰ বৃহৎ জাকটোত কেইবাটাও পোৱালী হাতীও আছে এই দৃশ্যাৱলী দেখুৱাই আছোঁ হোজাই ধাননি পথাৰত জাকে জাকে বন্যহস্তী এই বন্যহস্তীৰ জাকটোক আমি দেখুৱাই আছোঁ এনেদৰে বন্যহস্তীৰ জাকটোক দেখি এনেদৰে আতংকিত হৈ পৰিছে গঞা ৰাইজ পথাৰৰ পকা ধান খাবলৈ জনাঞ্চলত প্ৰৱেশ কৰে ইফালে রেলপথও অতিক্রম করে এই বৃহৎ বন্যহস্তীর জাকটোৱে ইফালে বনকর্মীয়ে রবরের গুলি ফুটায় এই বন্যহস্তীর জাকটোক রেলপথৰ পৰা আঁতৰাবলৈ চেষ্টা করে আৰু তাৰ পাছত কিদৰে পথাৰৰ মাজেৰে গতি কৰিছে বৃহৎ বন্যহস্তীর জাকটোক সেই দৃশ্যাৱলী দেখুৱাই আছো আঘোনৰ পথাৰত শতাধিক বন্যহস্তী আৰু এই বন্যহস্তীর জাকটোক দেখি এতিয়া আতংকিত হৈ পৰিছে গঞা ৰাইজ এই বৃহৎ বন্যহস্তীৰ জাকটোক আমি আপোনালোকক দেখুৱাই আছোঁ নিশা পথাৰৰ পৰা ধান খাই তহিলং কৰি পোৱা বনাঞ্চলৰ ফালে আঁতৰি যায় হাতীৰ এই বৃহৎ জাকটো জাকটোত বহুকেইটা পোৱালী হাতীও আছে আৰু এই দৃশ্য হোজাই ৰাধা নগৰ অঞ্চলৰ নিশা খাদ্য সন্ধানত অহা হাতীৰ জাকে আতংকৰ সৃষ্টি কৰে ডেৰ শতাধিক হাতীয়ে নিশা ৰেলপথ অতিক্ৰম কৰিবলৈ চেষ্টা কৰে আৰু কেইবা যায় ৰবৰ গুলি ফুটায় কামৰূপ এক্সপ্ৰেছৰ আগৰ পৰা হাতীৰ জাকটোক ৰক্ষা কৰে বনকৰ্মীয়ে পুৱা হাতীৰ জাকটো পথাৰৰ মাজেৰে বনাঞ্চললৈ উভতি যায় পথাৰৰ মাজত হাতীৰ বৃহৎ জাক দেখি আতংকিত হৈ পৰে গঞা ৰাইজ আৰু কিদৰে এই বন্যহস্তীৰ জাকটোৱে এই ধাননি পথাৰৰ মাজে মাজে কিদৰে গতি কৰিছে সেইবুলি দেখুৱাই আছোঁ এই বন্যহস্তীৰ বৃহৎ জাকটোত কেইবাটাও পোৱালী হাতীও আছে এই দৃশ্যাৱলী দেখুৱাই আছোঁ হোজাই ধাননি পথাৰত জাকে জাকে বন্যহস্তী এই বন্যহস্তীৰ জাকটোক আমি দেখুৱাই আছোঁ এনেদৰে বন্যহস্তীৰ জাকটোক দেখি এনেদৰে আতংকিত হৈ পৰিছে গঞা ৰাইজ পথাৰৰ পকা ধান খাবলৈ জনাঞ্চলত প্ৰৱেশ কৰে ইফালে রেলপথও অতিক্রম করে এই বৃহৎ বন্যহস্তীর জাকটোৱে ইফালে বনকর্মীয়ে রবরের গুলি ফুটায় এই বন্যহস্তীর জাকটোক রেলপথৰ পৰা আঁতৰাবলৈ চেষ্টা করে আৰু তাৰ পাছত কিদৰে পথাৰৰ মাজেৰে গতি কৰিছে বৃহৎ বন্যহস্তীর জাকটোক সেই দৃশ্যাৱলী দেখুৱাই আছোঁ